বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যে ই শ্ৰম অৰ্থাৎ শ্ৰমিক কাৰ্ডখন আমি কিয় বনাব লাগে। ইতিমধ্যে চলি থকা শ্ৰমিক কাৰ্ডৰ বিষয়ে বহুতো মানুহে অৱগত নহয়, তাৰে বহুতো মানুহ অৱগত আছে যদিও এই কাৰ্ডখনৰ পৰা কি কি বেনিফিট লাভ কৰিব পাৰি ইয়াৰ বিষয়ে অৱগত নহয়। যদিহে আপুনি এতিয়াও শ্ৰমিক কাৰ্ডখন বনোৱা নাই তেন্তে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জানি লওক যে শ্ৰমিক কাৰ্ডখনৰ গুৰুত্ব কি, এই কাৰ্ডখন কিয় বনাব লাগে, এই কাৰ্ডখন বনালে কি কি আঁচনি আপুনি লাভ কৰিব পাৰিব, এই কাৰ্ডখনৰ পৰা আপোনাৰ ভৱিষ্যত দিনত কি কি সরকার তরফৰ পৰা যোৱা 26 তাৰিখে এই ওয়েবসাইটটো মুকলি কৰা হৈছে। চাওক আপোনালোকে যদিহে দেখে এই যিটো ওয়েবসাইট মুকলি কৰা হৈছে আৰু নতুন যিটো প্ৰজেক্ট ইতিমধ্যে চৰকাৰে লঞ্চ কৰিছে, এই প্ৰজেক্টটো ইয়াৰ নাম হল ই শ্ৰম, অৰ্থাৎ প্ৰজেক্টটোৰ নাম হৈছে ই শ্ৰম। চাওক এইটো ইয়াত ই শ্ৰমৰ তলতে দেখা আছে যে নেচনেল ডাটাবেজ অফ আনঅৰ্গেনাইজড ৱৰ্কাৰ্ছ। মই এতিয়া আপোনালোকক দেখুৱাইলো যে এইটোৰ গুৰুত্ব কি কি আছে আৰু এইটো কিয় বনোৱা হৈছে। এই ই শ্ৰম যিখন কাৰ্ড বনাবৰ কথা এতিয়া কোৱা হৈছে, এই কাৰ্ডখন কিহৰ কাৰণে বনাব লাগিব, কি কি লাভালাভ হব, চাওক ইয়াত প্ৰথমে কোৱা হৈছে যে ই শ্ৰমিক কাৰ্ডৰ লাভালাভ এই পৰ্টেলটোৰ বাবে আপোনাৰ বাবে উপলব্ধ সকলো লাভালাভৰ সম্পূৰ্ণ তথ্য আমাৰ প্ৰবন্ধত দিয়া হৈছে। অনুগ্ৰহ কৰি ইয়াকে মনোযোগেৰে এবাৰ পঢ়ি লওক। চাওক অলপ তলফাৰে মই যদি স্ক্ৰল ডাউন কৰি আপোনালোকক দেখাই লওঁ, ইয়াৰ কিছুমান ডিটেইলছ ইয়াত লিখা আছে। ইয়াত প্ৰথমে লিখা আছে যে যদিহে দুৰ্ঘটনাজনিত কাৰণত আপোনাৰ মৃত্যু হয় তেন্তে আপোনাক 2,00,000 টকা দিয়া হ'ব। যদিহে দুৰ্ঘটনাত আপোনাৰ মৃত্যু হয় তেন্তে আপুনি 2,00,000 টকা লাভ কৰিব। আংশিক প্ৰতিবন্ধকতাৰ ক্ষেত্ৰত 1,00,000 টকাতকৈ অধিক প্ৰদান কৰা হ'ব। যদিহে আপুনি ডিজেবিলিটি হৈ যায় তেন্তে আপোনালোকক 1,00,000 টকা দিয়া হ'ব। আৰু অলপ তলফালে মই আপোনালোকক ইয়াত দেখুৱাই লৈছো, ই শ্ৰম পৰ্টেলত পঞ্জীয়ন কৰি আপুনি সামাজিক সুৰক্ষা আঁচনিৰ লাভালাভ লাভ কৰিব পাৰিব। ই শ্ৰম পৰ্টেলত যদি আপুনি পঞ্জীয়ন কৰে তেন্তে আপুনি সামাজিক যিখিনি সুৰক্ষাৰ আঁচনি আছে, চৰকাৰৰ তৰফৰ পৰা বহুতো ধৰণৰ সুৰক্ষা আঁচনি ৰূপায়ণ কৰা হয়, এই আঁচনিসমূহৰ লাভালাভ আপুনি কৰিব পাৰিব। পঞ্জীয়ন কৰাৰ পিছত আপোনালোকে এবছৰৰ বাবে প্ৰিমিয়াম তৰংগ প্ৰদান কৰা হ'ব। চাওক পঞ্জীয়ন কৰাৰ পিছত আপুনি 1 বছৰৰ এটা বীমা লাভ কৰিব যিটোৰ প্ৰিমিয়াম চৰকাৰৰ তৰফৰ পৰা দিয়া হ'ব। ইয়াৰ জৰিয়তে প্ৰব্ৰজনকাৰী শ্ৰমিকৰ কৰ্মশক্তিও অনুসৰণ কৰিব পাৰিব। চাওক যিসকল মাইগ্ৰেণ্ট ৱৰ্কাৰ আছে সেই মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছসকলৰ বাবেও এই পৰ্টেলৰ জৰিয়তে আপোনাক বীমা যোজনা বীমা আৱৰণো প্ৰদান কৰা হ'ব। চাওক এই পৰ্টেলটোৰ জৰিয়তে অৰ্থাৎ যদিহে আপুনি ই শ্ৰম কাৰ্ডখনত ৰেজিষ্ট্ৰেচন কৰে তেন্তে আপুনি এটা বীমা লাভ কৰিব যিটো বীমাৰ ম্যাদ থাকিব 1 বছৰ। কিন্তু 1 বছৰ পিছত যদিহে চৰকাৰে আকৌ আপোনালোকক বীমা দিব বিচাৰে তেন্তে আপোনালোকক চৰকাৰে আকৌ নতুনকৈ বীমা এখন ৰিনিউৱেল কৰি দিব। যদি আপুনি ইয়াত লগ ইন কৰে তেন্তে আপোনাৰ চাকৰি পোৱাৰ সম্ভাৱনা বৃদ্ধি হয়। চাওক ইয়াত যিটো চাকৰিৰ কথা কোৱা হৈছে এইটো অকল এইটো নহয় যে চৰকাৰী চাকৰিৰ কথা কোৱা হৈছে। চাওক আপুনি এই পৰ্টেলটোত যেতিয়া ৰেজিষ্ট্ৰেচন কৰিব তেতিয়া যিখিনি নতুন কোম্পানী আমাৰ অসমত নতুন কোম্পানী লঞ্চ হ'ব, কোনো এখন কোম্পানী ইষ্টাব্লিছ হ'ব, তেতিয়া সেই কোম্পানীক আমাৰ চৰকাৰৰ তৰফৰ পৰা ডাটাবেজ দিয়া হ'ব যে এনেকুৱা ধৰণৰ এমপ্লয়ী আছে, যদিহে আপোনাৰ প্ৰয়োজন হয় তেন্তে আমাৰ চৰকাৰী যিসকল এমপ্লয়ী আছে তেন্তে আপোনালোকে এই এমপ্লয়ীসকলৰ লগত যোগাযোগ কৰিব পাৰে। তেতিয়া আপোনালোকৰ কি হ'ব, যিকেইখন নতুন কোম্পানী ইষ্টাব্লিছ হ'ব সেই নতুন কোম্পানীত আপোনালোকে চাকৰি পোৱাৰ সম্ভাৱনা বেছি থাকিব। আৰু চাওক ইয়াত তলত লিখা আছে ইয়াৰ জৰিয়তে আপোনাক বিত্তীয় সমৰ্থনো প্ৰদান কৰা হ'ব, অৰ্থাৎ ফাইনেন্সিয়েল ছাপোৰ্ট কৰা হ'ব চৰকাৰৰ তৰফৰ পৰা। চাওক যোৱা কেইদিনমান আগতে যেতিয়া লকডাউন হৈছিলে তেতিয়া লকডাউনত চৰকাৰে বহুতো মানুহক ফাইনেন্সিয়েল ছাপোৰ্ট কৰিব বিচাৰিছিলে, টকা দিব বিচাৰিছে, কিন্তু টকা দিব পৰা নাই, কিয়নো টকাখিনি দিছিলে পঞ্চায়তত, কিন্তু পঞ্চায়তত এইখিনি দিয়াৰ পিছত বহুতো ধৰণৰ খেলিমেলি হৈ যায়, সেইকাৰণে ডাইৰেক্ট বেনিফিচিয়াৰীৰ একাউণ্টত আহি টকাবিলাক চৰকাৰে দিবলৈ বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়, কিয়নো চৰকাৰৰ ওচৰত তেনেকুৱা কোনো নিৰ্দিষ্ট ডাটাবেজ নাই। সেইকাৰণে আমাৰ চৰকাৰে এতিয়া ডাটাবেজ বিচাৰিছে যাতে গোটেই ভাৰতবৰ্ষৰ যিসকল শ্ৰমিক নাগৰিক আছে সেই শ্ৰমিক নাগৰিকসকলৰ ডাটাবেজ খিনি লাভ কৰিবলৈ। চাওক ইয়াত মই আপোনালোকক আৰু এটা কথা ইয়াত দেখুৱাইলো, ই শ্ৰম পৰ্টেলৰ বাবে কোনে কোনে অনলাইন পঞ্জীয়ন কৰিব পাৰে। যিসকলে এই পৰ্টেলত নিজকে পঞ্জীয়ন কৰিব পাৰে তেওঁলোকৰ বিষয়ে সম্পূৰ্ণ তথ্য আমাৰ প্ৰবন্ধত আপোনাক প্ৰদান কৰা হৈছে, গতিকে তলত দিয়া বিৱৰণবোৰ সাৱধানে পঢ়ি লওক। ইয়াত আপোনালোকক কেইটামান মই অপচন দেখুৱাইলো যে কোনসকল মানুহে ইয়াত ৰেজিষ্ট্ৰেচন কৰিব পাৰিব, কোনসকল মানুহে ইয়াৰ বাবে এলিজিবল হ'ব। ইয়াত কোৱা হৈছে ভাগ বতৰা কৰা ব্ৰিক ক্লিনক শ্ৰমিক, লেবেল লগোৱা আৰু পেকিং কৰা পাচলি আৰু ফল বিক্ৰেতা, প্ৰব্ৰজনকাৰী শ্ৰমিক, হাউচমেইড, কাঠমিস্ত্ৰী, ছেৰিকালচাৰ শ্ৰমিক, আৰু ইয়াত কোৱা হৈছে ক্ষুদ্ৰ আৰু প্ৰান্তীয় কৃষক, কৃষক শ্ৰমিক, পথ বিক্ৰেতা, আশাকৰ্মী, গাখীৰ দালি থকা কৃষক। চাওক আশাকৰ্মী যিসকল আছে সেইসকল চৰকাৰৰ মানুহ, কিন্তু ইয়াত ৰেজিষ্ট্ৰেচন কৰিব পাৰিব। গাখীৰ দালি থকা কৃষক, নিমখ কৰ্মী, অটো ড্ৰাইভাৰ, ছেৰিকালচাৰ কৰ্মী, নাপি, বাতৰি কাকত বিক্ৰেতা, ৰিক্সা চালক, মাছমৰীয়া মিলৰ শ্ৰমিকসকল, আৰু ইয়াত কোৱা হৈছে পশুপালন কৰ্মী, টেনাৰী কৰ্মী, নিৰ্মাণ আৰু নিৰ্মাণ কৰ্মী, আৰু ইয়াত কোৱা হৈছে চামৰাৰ কৰ্মী, যিসকলে চামৰাৰ বিজনেছ কৰে সেইসকলৰ কথাও ইয়াত কোৱা হৈছে, আৰু ইয়াত কোৱা হৈছে ঘৰুৱা কৰ্মচাৰী। চাওক ঘৰুৱা কৰ্মচাৰীলৈকে ইয়াত দিয়া হৈছে আৰু বহুকেইটা
এটা অপশন আছে মই আপোনালোকক পিছত নেক্সট এটা ভিডিওত দেখাম কিন্তু এইখিনি যিসকল অপশন আছে আপোনালোক যিসকল পুরুষ মহিলা উভয়ে আপোনালোকে এই পোর্টেলটোত রেজিষ্ট্রেশন কৰিব পাৰিব 16 বছৰ বয়সৰ পৰা 59 বছৰ বয়সলৈকে সকলো মানুহে ইয়াত রেজিষ্ট্রেশন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকক সম্পূৰ্ণ বিনামূলীয়া আপোনালোকে 1 টকাও দিব নালাগে আপোনালোকে এইটো রেজিষ্ট্রেশন কৰিব পাৰিব কিন্তু বন্ধুসকল মই আপোনালোকক এটা কথা কৈ লওঁ যে ইয়াত রেজিষ্ট্রেশন কৰিবলৈ বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বহুতো মানুহে ইয়াত রেজিষ্ট্রেশন কৰিব পৰা নাই কিয়নো চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে যে আপোনালোকে পাৰিলে এইটো CSC-ত গৈ অৰ্থাৎ কমন সার্ভিস সেন্টারত গৈ এইটো রেজিষ্ট্রেশন কৰাই লওক কিন্তু কমন সার্ভিস সেন্টারত রেজিষ্ট্রেশন কৰিবলৈ আপোনাৰ ওচৰত কমন সার্ভিস সেন্টারৰ আইডি পাসওয়ার্ড নাই তো বন্ধুসকল যিসকলে মোৰ এই ভিডিওটো চাই আছে মই আপোনালোকক নেক্সট এটা ভিডিও লৈ আহিছো অতি সোনকালে মই এটা ভিডিও আপলোড কৰিম যিটো ভিডিওত আপোনালোকক মই দেখুৱাম যে কমন সার্ভিস সেন্টারৰ জৰিয়তে আপোনালোকে কেনেকৈ রেজিষ্ট্রেশন কৰিব পাৰে আৰু কমন সার্ভিস সেন্টার যিটো CSC আইডি যদি আপোনালোকৰ CSC আইডি নাই তথাপি আপোনালোকে CSC আইডিটো কত পাব কেনেকৈ আপোনালোকে এটো কৰিব লাগিব CSC আইডি আপোনালোকে কত পাব মই সম্পূৰ্ণ আপোনালোকক দেখুৱাই দিম আৰু মই আপোনালোকক সহায় হ'ব পৰাকৈ এটা CSC আইডিও আপোনালোকক মেনশ্যন কৰি দি দিম তাক বন্ধুসকল আপোনালোকৰ যাতে সহায় হয় সেই সহায় হ'ব পৰাকৈ এটা CSC আইডি দিম যিটো আইডিৰ জৰিয়তে আপোনালোকে অতি সহজ পদ্ধতিত আপোনালোকে এটো রেজিষ্ট্রেশন কৰিব পাৰিব তাৰ বাবে আপোনালোকে অলপ অপেক্ষা কৰক মই নেক্সট যিটো ভিডিও আপলোড দিম সেই ভিডিওটোৰ জৰিয়তে আপোনালোকে এইটো দেখুৱাই লম যে কেনেকৈ আপোনালোকে CSC আইডিৰ জৰিয়তে এটো আপোনালোকে রেজিষ্ট্রেশন কৰিব পাৰে তো বন্ধুসকল আপোনালোকে এই ভিডিওটো সকলোলৈ শেয়াৰ কৰি দিওক যাতে সকলো মানুহে এটো বুজিব পাৰে যে এই কাৰ্ডখনৰ কি গুৰুত্ব আছে সম্পূৰ্ণ জানিব পৰাকৈ আপোনালোকে এই ভিডিওটো সকলোলৈ শেয়াৰ কৰি দিওক যদি ভিডিওটো ভাল লাগিছে ভিডিওটো লাইক কৰক কমেন্ট কৰক আৰু বন্ধুসকল আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো যাতে সাবস্ক্রাইব কৰিবলৈ নাপাহৰে বন্ধুসকল আজিলৈ মানে বাই বাই।